ফিফটি ফাইভটা চাবোনৰ বাকচত আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিছিলোঁ আৰু শিলডুবিৰ পৰা আমি ফৰ্টি ওৱান একচল্লিছটা চাবোনৰ বাকচত আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিছিলোঁ আৰু গোটেইকেইটা গোটেইখিনি চাবোনৰ বক্স মিলালে নাইণ্টি ছিক্সটা বক্স হ'ব এই নাইণ্টি ছিক্সটা বক্স আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইয়াৰ যিটো ওজন আছে ওৱান পইণ্ট টু কিলোগ্ৰাম ওৱান পইণ্ট টু কিলোগ্ৰাম আমি হিৰইন ছাছপেক্টেড টু হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই গোটেই অভিযানটোৰ পৰা আমি তিনিজন ব্যক্তিক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ তাৰ প্ৰথমজনৰ নাম হ'ল তামিজুৰ ৰহমান লস্কৰ থাৰ্টি এইট ইয়াৰ্ছ আৰু তেওঁৰ পিতৃৰ নাম হ'ল অমিৰউদ্দিন লস্কৰ ৰাজ গোবিন্দপুৰ ধলাই দ্বিতীয়জন ব্যক্তি হ'ল কবিৰ আহমেদ বৰভূঞা পঁচিছ বছৰ তেওঁ ঘৰ গোবিন্দপুৰ পাৰ্ট টু শিলচৰ আৰু তৃতীয়জন ব্যক্তি হ'ল ৰাজীৱ উদ্দিন থাৰ্টি ফাইভ ইয়াৰ্ছ তেওঁৰ দেউতাকৰ নাম হ'ল মহম্মদ আলী আৰু চাউথ বাছকাকান্দি লখিমপুৰ এই তিনিজন ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ আৰু ইয়াৰ লগতে এটা স্কুটি ড্ৰাগছ সৰবৰাহৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছিলে স্কুটিৰ নাম্বাৰ হ'ল এ এছ ইলেভেন ৱাই এইট থ্ৰী ওৱান ছেভেন সেইটোকো আমি যোৱা নিশা জব্দ কৰিবলৈ সক্ষম হৈছোঁ চান্নিঘাটৰ পৰা আৰু তাৰ লগতে যোৱা যোৱা নিশা চানিঘাটত যিটো আমাৰ অভিযান চলিছিলে সেই অভিযান কালত যিজন মূল সৰবৰাহকাৰী ড্ৰাগছৰ যিজন মূল সৰবৰাহকাৰী তেওঁ পলাই যাবৰ কাৰণে চেষ্টা কৰিছিলে আৰু পলাই যাবৰ কাৰণে চেষ্টা কৰোঁতে আমি দুটা গুলী ফুটা ফুটাব লগা হৈছিলে আৰু বতাহত লক্ষ্য কৰি দুটা গুলি আমি ফুটাইছিলোঁ আৰু তাৰ ফলত যাৰ্গ তাৰ ফলত আমি যিজন মূল অভিযুক্ত ব্যক্তি তেওঁক আমি ধৰিবলৈ সক্ষম হ'লোঁ আৰু এই গোটেই যিখিনি সামগ্ৰী আমি জব্দ কৰিছোঁ নিচাযুক্ত সামগ্ৰী তাৰ বজাৰ মানে ব্লেক মাৰ্কেটত তাত বজাৰ অনুমান যিটো হয় প্ৰায় মানে সাত কোটি টকাৰ হ'ব আৰু সামগ্ৰীখিনিৰ মূল্য হ'ব আৰু এই সামগ্ৰীখিনি আমি প্ৰাৰম্ভিক তথ্যত আমি গম পাইছোঁ যে গোটেই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলাৰ মাজেদি বহিঃৰাজ্যলৈ লৈ যোৱাৰ এটা বৃহৎ পৰিকল্পনা আছিলে গতিকে আমাৰ এই অভিযান অব্যাহত আছে আৰু এই অভিযান কালত আমি বিভিন্ন ধৰণৰ যিবিলাক আমি খবৰ পাইছোঁ সেইবিলাকৰ ওপৰত আমি কাম কৰি আছোঁ আৰু যাতে এই সামগ্ৰী সৰবৰাহ নিচাযুক্ত সামগ্ৰী সৰবৰাহ যাতে সম্পূৰ্ণ বন্ধ কৰিব পৰা যায় তাৰ কাৰণে আমি সদায় সচেষ্ট হৈ আছোঁ আমাৰ অভিযান অব্যাহত আছে ধাৰাবাহিকভাৱে নিচাযুক্ত সামগ্ৰীৰ যি সৰবৰাহ হয় তাৰ বিৰুদ্ধে আমি সৰহ হৈ আছোঁ আৰু যোৱা যোৱা বিগত দিন ধৰি আমাৰ ধাৰাবাহিকভাৱে আমি নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে যি অভিযান সি আমাৰ চলি আছে আৰু আমি বৃহৎ সংখ্যক চেহিয়াৰ কৰিবলৈ আমি সক্ষম হৈছোঁ এই অভিযানৰ এক অংশস্বৰূপে যোৱাকালি মানে দহ তাৰিখে এটা এটা বিশেষ অভিযান চলিছিলে আৰু আমাৰ জিলাখনৰ দুটা অঞ্চলত এই অভিযান চলিছিলে এটা অভিযান হৈছিলে ঢলাইৰ চান্নীঘাট অঞ্চলত আৰু এটা অভিযান চলিছিলে শিলডুবি শিলচৰ থানাৰ অন্তৰ্গত শিলডুবি অঞ্চলত পাৰ্ট টুত এই অভিযান চলিছিলে